আমাৰ মৰিগাঁও আৰক্ষীৰ চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যিটো অভিযান সেইটো আমাৰ অব্যাহত আছে আৰু আমি আজি দুগৰাকীক আমি গ্ৰেপ্তাৰ কৰিছোঁ ইতিমধ্যে। এগৰাকী আমি আজি দিনত গ্ৰেপ্তাৰ কৰিছোঁ আৰু তেওঁৰ নাম কহিনুৰ আখতাৰ আৰু এজনক আমি লগতে গ্ৰেপ্তাৰ কৰিছোঁ, পলাই আছিল বহুত দিন ধৰি, জিয়াবুৰ ৰহমান বুলি। চ' এই এওঁলোকে জিয়াবুৰ ৰহমানে 21 লাখ টকাৰ মানে লোন লৈছিলে বেলেগ মানুহৰ নামত, অসমৰ বাহিৰৰ মানুহৰ নামত আধাৰ কাৰ্ড আৰু পান কাৰ্ড বনাই পেলাই। চ' এতিয়া আমাৰ এই তথ্যবোৰ যেতিয়া আমি বেলেগ বেলেগ কোম্পানীৰ পৰা লৈছোঁ বা যিবোৰ আমি মানুহ অৰিজিনেল পেন কাৰ্ড হোল্ডাৰ যিবিলাক আছিল আমি যোগাযোগ আমাৰ লগত কৰিছে, দিল্লী ৰাজস্থান এইবিলাকৰ ব্যক্তি আমাৰ লগত যোগাযোগ কৰিছে যে তেওঁলোকক যেতিয়া তেওঁলোকৰ পেনৰ এগেইনষ্টত লোন দেখাই গৈছে, চ' তেওঁলোকে বিভিন্ন সময়ত বেংকলৈ গৈছে, মানে যি যি কোম্পানীয়ে তেওঁলোকক লোন দিছে তাত গৈছে, তেওঁলোকে যোগাযোগ কৰি আছে। আৰু আমাৰ যিটো চাইবাৰ অপৰেটিভৰ যিটো অভিযান সেইটো চলি আছে আপোনালোকে সবেই গমেই পায়। আৰু আজি জিয়াবোৰক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু ইতিমধ্যে প্ৰায় যোৱা এইকেইদিনত আমি 28-30 জন মানুহ আমাৰ এতিয়ালৈকে এৰেষ্ট হ'ল চাইবাৰ অপৰাধী, আৰু এইটো আমাৰ অভিযান চলি থাকিব। আৰু নাই, প্ৰথম কথা হ'ল আমি জিয়াবোৰৰ পৰাতো পাইছোঁৱেই ডকুমেণ্টছ, যিখিনি ডকুমেণ্টছ দিছিলে চব ফেক, আধাৰ পেন, যিখন জিয়াবোৰক আটক কৰাইছে মৈৰাবাৰীৰ পৰা, মৈৰাবাৰীৰ ওচৰৰ পৰা। আৰু জিয়াবোৰে সুনীল কুমাৰ নামৰ এজন ব্যক্তিৰ নামত লোন লৈছিলে, সুনীল কুমাৰ দিল্লী বেছ কহিনুৰ আখতাৰা আমি আগতে এৰেষ্ট কৰিছোঁ লাহৰী ঘাটত কেছ সংক্ৰান্তে, তেওঁৰ হাজবেণ্ডকো আমি এৰেষ্ট কৰিছোঁ সিৰাজুল ইছলাম। আৰু ইয়াত দেখিলোঁ যে ইয়াতো L&T ফাইনেন্স কোম্পানীৰ নামতো কহিনুৰে যথেষ্ট টকাখিনি মানে হেৰি কৰিছে, আত্মসাত কৰিছে আৰু লোন লৈছে, গতিকে এনে কহিনুৰ এৰেষ্ট হৈছে আজি। আৰু চাওঁ এইটোত আৰু বিভিন্ন অপৰাধী আছে, এইবিলাকক আমি লাহে লাহে সকলোৰে এগেইনষ্টত আমি একশ্যন ল'ম। নাই, এতিয়া যিবোৰ পেন আৰু আধাৰ লৈছে সেইবোৰ মেক্সিমামটো বাহিৰৰ, ৰাজস্থান আছে, দিল্লী আছে, হাৰিয়ানা আছে, এইবিলাক এৰিয়াৰ মানুহৰ মানে সেইবিলাক মানুহে আমাৰ লগত যোগাযোগ কৰিছে। এতিয়া যিবিলাক অৰিজিনেলি একচুৱেলি পেন হোল্ডাৰ হয়, যাৰ পেনবোৰ এওঁলোকে ব্যৱহাৰ কৰি পেলাই লোন লৈছিলে, গতিকে আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আৰু ধৰা পৰিব আছে আমি। নাই, মকছিদুল ইছলাম আমাৰ 10 দিন পুলিচ ৰিমাণ্ডত আছে আৰু বিভিন্ন তথ্য আমি গোটাই আছোঁ, এইবিলাক চিম কাৰ্ডৰ লগতো জড়িত, OTP চেল টেল কৰে। আৰু আমি কিছুদিন আগতে সগুণবাহীত আমি 1700 চিম কাৰ্ড জব্দ কৰিছিলোঁ আৰু সেই দুজনৰ পৰা মকছিদুলে চিম কাৰ্ড লৈছিলে আৰু সেইবোৰ ব্যৱহাৰ কৰে, গতিকে আমাৰ ৰিমাণ্ডত আছে, আমাৰ চলি আছে ইনভেষ্টিগেশ্যন। সেইটো চাব লাগিব আমি কেনেকুৱা কি কি কৰিছে কাম, এইটো আমাৰ ইনভেষ্টিগেশ্যন।